Hey guys, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক নিশ্চয় ভালে আছে। আজি আমি শিকিম আমাৰ মোবাইলৰ সহায়ত কেনেকৈ এটা ইমেইল আইডি বনাব পাৰি। যদি আপোনালোকৰ লগত এটা ইমেইল আইডি নাথাকে, তেতিয়াহ'লে ফ্ৰেণ্ডছ আপোনালোকে প্লে ষ্ট'ৰৰ পৰা কোনো ধৰণৰ এপ ডাউনলোড কৰিব নোৱাৰে। লগতে যদি আপোনালোকে ইউটিউবত ভিডিঅ' চাই কমেণ্ট কৰিম বুলি ভাবে, তেতিয়াহ'লে ফ্ৰেণ্ডছ আপোনালোকে ইউটিউবত কমেণ্টও কৰিব নোৱাৰে। বা যদি আপোনালোকে ভাবিছে মই এটা ইউটিউব চেনেল খুলিম বুলি, সো আপোনালোকৰ বাবে ইমেইল আইডি খুবেই প্ৰয়োজনীয় হ'ব। সো সেইকাৰণে ফ্ৰেণ্ডছ আজি আপোনালোকক মই দেখাম আমি কেনেকৈ এটা মোবাইলৰ সহায়তে ইমেইল আইডি বনাব পাৰি। যদি ফ্ৰেণ্ডছ আপোনালোকে এই ভিডিঅ'টো চাই ভাল পায়, তেতিয়াহ'লে এটা লাইক কৰি দিব। লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো প্ৰেছ কৰি অল কৰি দিব নাপাহৰিব। সো বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আপোনালোকৰ মোবাইলত থকা জিমেইল এপটোলৈ আহিব। এনেকৈ আপোনালোকে আহি ইয়াত ক্লিক কৰিলে, ক্লিক কৰাৰ পিছত ৰাইট সাইডত দেখা পাইছে। আপোনালোকে ইয়াত ক্লিক কৰাৰ পিছত তলত আছে এড এনাডাৰ একাউণ্ট। আপোনালোকে ইয়াত ক্লিক কৰিলে, ক্লিক কৰাৰ পিছত ইয়াতে আপোনালোকে দেখা পাইছে গুগল। আপোনালোকে গুগলত ক্লিক কৰি দিব। তাৰপিছত অলপ সময় চেকিং হ'ব, আৰু যদি আপোনালোকৰ মোবাইলটো লক হৈ থাকে তেতিয়াহ'লে আপোনালোকে আনলক কৰি ল'ব। তাৰপিছত এতিয়া আপোনালোকে দেখা পাইছে তলত ক্ৰিয়েট একাউণ্ট আছে। আপোনালোকে ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে ইয়াতে আমাৰ দুটাকৈ অপশ্যন দিয়া আছে। যদি আপোনালোকে বিজনেছৰ কাৰণে এটা ইমেইল আইডি বনাম বুলি ভাবিছে, তেতিয়াহ'লে তলৰটোত ক্লিক কৰিব, আৰু যদি আপোনালোকৰ নিজৰ কাৰণে খুলিম বুলি ভাবিছে, তেতিয়াহ'লে ফৰ মাই পাৰ্চনেল ইউজ আপোনালোকে ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে আমাৰ ফাৰ্ষ্ট নেম আৰু চাৰ নেম আছে। আপোনালোকে নিজৰ নামটো ইয়াতে ধুনীয়াকৈ দি দিব। তাৰপিছত ইয়াত আছে নেক্সট। আপোনালোকে নেক্সটত ক্লিক কৰিলে, ক্লিক কৰাৰ পিছতে ইয়াতে দেখা পাইছে আপোনালোকৰ যিটো নেকি ডেট অফ বাৰ্থ হয়, আপোনালোকে ধুনীয়াকৈ ইয়াতে ডেট অফ বাৰ্থটো পঢ়াই দিব। তাৰপিছত তলত আছে জেণ্ডাৰ। আপোনালোকে জেণ্ডাৰত যায় আপোনালোকে ফিমেল মেল যি হয় সেইটো আপোনালোকে চিলেক্ট কৰি দিব। তাৰপিছত তলত আছে নেক্সট। আপোনালোকে আকৌ নেক্সটত ক্লিক কৰিব। ক্লিক কৰাৰ পিছতে চাওক ফ্ৰেণ্ডছ, ইয়াতে আমাক দুটাকৈ জিমেইল আইডি দিছে। যদি আপোনালোকে এই দুটা চিলেক্ট কৰিব বিচাৰে তেতিয়াহ'লে চিলেক্ট কৰিব পাৰে, আৰু যদি আপোনালোকে নিজাকৈ এটা বনাম বুলি ভাবিছে তেতিয়াহ'লে ক্ৰিয়েট ইয়ৰ অ'ন জিমেইল এড্ৰেছ ইয়াত ক্লিক কৰি আপোনালোকে ধুনীয়াকৈ এটা বনাব পাৰে। আৰু যদি ফ্ৰেণ্ডছ আপোনালোকে ভাবে নাই মই নবনাওঁ, ডাইৰেক্ট ইয়াৰ পৰা চিলেক্ট কৰিম, তেতিয়াহ'লে ফ্ৰেণ্ডছ ইয়াৰ পৰা আপোনালোকে এটা চিলেক্ট কৰি ল'ব। মই ইয়াতে ছেকেণ্ড অপশ্যনটো চিলেক্ট কৰি লৈছোঁ। তাৰপিছত ইয়াতে আছে ইউজ মোবাইল। আপোনালোকে যদি ইয়াত ক্লিক কৰে তেতিয়াহ'লে আপোনালোকৰ যিটো নেকি মোবাইল নাম্বাৰ হয় সেই মোবাইল নাম্বাৰটো এড কৰি ল'ব। আৰু যদি এড কৰিব নিবিচাৰে তেতিয়াহ'লে তলত আছে নেক্সট। আপোনালোকে নেক্সটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে চাওক ফ্ৰেণ্ডছ, পাছৱৰ্ড দিব লাগিব আপোনালোকে, আৰু ইয়াতে ষ্ট্ৰং পাছৱৰ্ড দিবলৈ হ'লে আপোনালোকে লেটাৰ্ছ, নাম্বাৰছ আৰু চিম্বলছ দিব লাগিব। কেনেকৈ দিব লাগে আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই থ'ব। এই ধৰণে যদি আপোনালোকে পাছৱৰ্ড দিয়ে তেতিয়াহ'লে আপোনালোকৰ যিটো নেকি ইমেইল আইডি হয় সেই ইমেইল আইডিটো বহুত ষ্ট্ৰং হ'ব, আৰু আপোনালোকৰ সোনকালে এই ইমেইল আইডিটো হেক হ'ব নোৱাৰিব। চ' ফ্ৰেণ্ডছ এনেকৈ আপোনালোকে পাছৱৰ্ড লিখি দিব লাগিব। চ' গাইছ এনেকৈ আপোনালোকে এটা ধুনীয়াকৈ পাছৱৰ্ড লিখি দিব। মই আপোনালোকক উদাহৰণস্বৰূপে দেখাইছোঁ। আপোনালোকে যিমান পাৰে ধুনীয়াকৈ এটা ষ্ট্ৰং পাছৱৰ্ড বনাবৰ কাৰণে চেষ্টা কৰিব। তাৰপিছত নেক্সট আছে। আপোনালোকে ইয়াতে নেক্সটত ক্লিক কৰি দিব। তাৰপিছত তললৈ আহিব। তললৈ অহাৰ পিছত চাওক ইয়াতে আছে য়েছ আই এম ইন আছে। আপোনালোকে ইয়াতে ক্লিক কৰি দিব। তাৰপিছত চাওক এইটো আমাৰ যিটো কি ধুনীয়াকৈ এটা ইমেইল আইডি হৈ গ'ল। তাৰপিছত নেক্সট আছে। নেক্সটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত ইয়াতে আই এগ্ৰী আছে। আপোনালোকে আই এগ্ৰীত ক্লিক কৰি দিব। এনেকৈ পাছৱৰ্ড দিয়াৰ পিছত আপোনালোকে আকৌ ইয়াত ক্লিক কৰিলে, ক্লিক কৰাৰ পিছত চাওক আমাৰ যিটো নেকি নতুন ইমেইল আইডি হয় চাওক দেখা পাইছে তলত আছে। এনেকৈ আপোনালোকে এটা ধুনীয়াকৈ ইমেইল আইডি বনাব পাৰিব। ধন্যবাদ।